মন্ত্রী পীযুষৰ নতুন ফৰ্মুলা পুঁজিপতি গটাব কাগজ এজন প্ৰাইভেট ইনভেষ্টৰক মই ৰিকুৱেষ্ট কৰাটো প্ৰয়োজনীয় বুলি ভাবিছিলো আৰু সেইকাৰণে মই কৰিছো। যোৱা 29 মে নেশ্যনেল কোম্পানী ল' এপিলেট ট্ৰিবিউনেলে ৰায় দিছিল অসমৰ কাগজ কল দুটা পুনৰ্জীৱিত কৰাৰ পক্ষ। এক লেখ আবেদনৰ ভিত্তিত কৰ্মচাৰীক চাকৰিৰ পৰা বৰ্খাস্ত নকৰাকৈ কল দুটা চলাবলৈ চৰকাৰক দিয়া নিৰ্দেশক স্বাভাৱিকতে আদৰণি জনাইছিল কাগজ কল কৰ্মচাৰী পৰিষদেও। এই NCLTৰ যিটো ৰায়দান, সেই ৰায়দানটোত এই পেপাৰ মিলকেইটা কোনো পধ্যেই চৰকাৰে বেচিব নোৱাৰিব, সেইটো মানে স্পষ্ট কথা। জাতি মাটি ভেটিত যে শ্লগান দি যে চৰকাৰ ইয়াত আহিছিলে, তেখেতে প্ৰতিশ্ৰুতিৰ মাজত নাথাকি এতিয়া কামত ওলাই আহিব। পিছে জ্বৰে এৰিলেও কৰ্পটীয়ে নেৰাৰ লেখীয়া হৈছেগৈ কাগজ কল দুটাৰ ক্ষেত্ৰ। বিগত 30 মাহে দৰমহা বঞ্চিত কৰ্মচাৰীৰ আশাত চেঁচা পানী ঢালি মন্ত্ৰী পীযুষ হাজৰিকাই ইংগিত দিছে PPP আৰ্হিত কল দুটা পুনৰ্জীৱিতকৰণৰ। ইতিমধ্যে মই শুনি আছিলো যিহেতু PPP মডেলত হ'ব, গতিকে এজন প্ৰাইভেট ইনভেষ্টৰক মই ৰিকুৱেষ্ট কৰাটো প্ৰয়োজনীয় বুলি ভাবিছিলো আৰু সেইকাৰণে মই কৰিছো। ইমানেই নহয়, আবুধাবিত বসবাস কৰা NRI জনক পিয়াৰ ছেট্টিক হেনো অফাৰ দিছে মন্ত্ৰী পীযুষে, আৰু অহা মাহতে এই সন্দৰ্ভত আলোচনালৈও সাজু মন্ত্ৰীগৰাকী। তেখেত ডুবাই আবুধাবিত থাকে, জুলাই মাহত তেখেত অহাৰ কথা, আকৌ বহিম। তেখেতৰ ইণ্টাৰেষ্ট আছে, কিন্তু কিছুমান কাৰিকৰী দিশ আছে, কাৰিকৰী দিশখিনি যদি নাইকিয়া কৰিব পাৰোঁ, মই আকৌ কৈছোঁ চৰকাৰে চলালে অত্যন্ত সুখী হ'ম। চৰকাৰে যদি ইণ্ডাষ্ট্ৰী নচলোৱাৰ পলিচি লয়, তেতিয়া নিশ্চয়কৈ আমি ব্যক্তিগত পুঁজি আনিব লাগিব। তাৰ কাৰণেই এনেকুৱা BR ছেত্ৰীৰ দৰে মানুহক আমাৰ প্ৰয়োজন, আমি এই কাম কৰিবলৈ চেষ্টা কৰিম। প্ৰশ্ন উঠিছে, মন্ত্ৰী পীযুষৰ ব্যক্তিগতকৰণ ফৰ্মুলা কাগজ কল কৰ্মচাৰীয়ে মানি ল'বনে? আমাৰ প্ৰশ্ন হ'ল, তেখেতে এইটো বচাব লাগে আৰু বহিৰাগত বিজনেছমেন পুঁজিবাদক আনি অসমক ধ্বংস কৰিব নালাগে। আমাৰ সম্পত্তি, জাতিৰ সম্পত্তি, ৰাষ্ট্ৰীয় সম্পত্তি ৰাষ্ট্ৰৰ হাতত থাকিব লাগে, নহ'লে এইটো ৰাষ্ট্ৰৰ ক্ষতি হয়। HPCৰ অধীনস্থ কাগজ কল উজ্জীৱিতকৰণ সন্দৰ্ভত মন্তব্য দিবলৈ নিঃসন্দেহে কৰ্তৃত্বশীল ব্যক্তি নহয় ৰাজ্যিক মন্ত্ৰী পীযুষ হাজৰিকা, কিন্তু কোনো প্ৰকাৰে এয়া ৰাজ্য চৰকাৰৰ অভিসন্ধিৰ বহিঃপ্ৰকাশ নহয়তো। জাগীৰ ৰোডৰ পৰা মন্টু মেথিৰ সহযোগত নিউজ ডেস্ক ৰিপৰ্ট DY365।